অহা 15 ডিসেম্বৰৰ পৰা যোৰহাট জিলাত অসম চৰকাৰৰ কেবিনেট বৈঠক অনুষ্ঠিত হ'ব। গতিকে কেবিনেট বৈঠক যিহেতু যোৰহাটত পোনপ্ৰথমবাৰৰ বাবে আমি দেখাত অনুষ্ঠিত হৈছে এইখন চৰকাৰৰ দিনত, আমি যথেষ্ট আশাবাদী। কিয়নো এখন জিলাত যেতিয়া কেবিনেট বৈঠক চৰকাৰৰ অনুষ্ঠিত হয়, মন্ত্ৰীসকল আগতীয়াকৈ গৈ সেই জিলাখনত তেওঁলোকে অৱস্থান কৰে আৰু জিলাখনত অৱস্থান কৰাৰ পাছত তেওঁলোকে আচলতে সেই জিলাখনৰ সমস্যাৰাজিৰ সৈতে পৰিচিত হয়, সমস্যাৰাজি অনুধাৱন কৰাত তেওঁলোক সফল হয়। গতিকে আমি আশা ৰাখিছোঁ ইয়াতো মন্ত্ৰীসকল আগতীয়াকৈ আহি তেওঁলোকে যোৰহাটৰ সমস্যাৰাজিখিনিৰ লগত চিনাকি হ'ব, পৰিচিত হ'ব, অনুধাৱন কৰিব পাৰিব যোৰহাটৰ ৰাইজে কি কি সমস্যা ভুগি আছে। আৰু আমি ক'ব বিচাৰিছোঁ, বিগত প্ৰায় এটা দশকজুৰি NIDৰ পাছত, নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইনিঙৰ পাছত, যোৰহাটত কোনো ধৰণৰ নেশ্যনেল প্ৰজেক্ট বা নেশ্যনেল লেভেলৰ ইনষ্টিটিউচন গঢ়লৈ উঠা নাই। কিন্তু যোৰহাটৰ ইতিহাস আছে, বিগত সময়ত যোৰহাটত কেইবাখনো নেশ্যনেল লেভেলৰ ইনষ্টিটিউচনে হওক বা নেশ্যনেল প্ৰজেক্ট গঢ়লৈ উঠিছিলে। গতিকে আমি আশা ৰাখিছোঁ এইবাৰ কেবিনেটত এটা প্ৰস্তাৱ ল'ব, হয়তো প্ৰস্তাৱ ল'ব যাতে যোৰহাটলৈ এটা নেশ্যনেল প্ৰজেক্ট বা নেশ্যনেল লেভেলৰ এডুকেশ্যনেল ইনষ্টিটিউট আনিব পাৰি নেকি, যাৰ জৰিয়তে এই প্ৰস্তাৱটো তেওঁলোকে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিব আৰু আশা ৰাখিছোঁ হয়তো কেন্দ্ৰীয় চৰকাৰে অনুমোদন জনাব পাৰে। তাৰ লগে লগে আমি ক'ব বিচাৰিছোঁ যে এটা স্পেচিয়েল পেকেজ আমি যোৰহাটবাসী ৰাইজে পাম, যি পেকেজৰ জৰিয়তে যোৰহাটৰ জ্বলন্ত সমস্যাৰ আজি সমাধানৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। আৰু আমি অতি ক্ষোভেৰে ক'ব বিচাৰিছোঁ, যোৰহাটৰ বিশেষকৈ নগৰ ৰাইজে কেইবাটাও সমস্যা বিগত প্ৰায় দুটা দশক ধৰি আমি যুঁজি থাকিবলগীয়া হৈছে, সমস্যাৰে আমি জৰ্জৰিত হৈ থাকিবলগীয়া হৈছে। প্ৰথম সমস্যাটোৱে হৈছে আমাৰ যিটো ডাম্পিং গ্ৰাউণ্ডৰ সমস্যা। যোৰহাটত যিখন আচলতে জাবৰ নিষ্কাশন কৰা জেগা আছে, এই নিষ্কাশন কৰা জেগাৰ পৰা যি ধৰণৰ বিষাক্ত গেছ ওলায়, মানুহৰ কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজৰ য'ত সৃষ্টি কৰিছে, এখন বিজ্ঞানসন্মতভাৱে, বিজ্ঞান আৰু প্ৰযুক্তিৰ আধাৰত নিৰ্মিত এখন আমাক ডাম্পিং গ্ৰাউণ্ডৰ খুবেই প্ৰয়োজনীয়তা আছিলে। যোৰহাট পৌৰসভা এই সন্দৰ্ভত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। তাৰ লগে লগে আমি ক'ব বিচাৰিছোঁ যোৰহাটৰ যি আৰ্টিফিচিয়েল ৱাটাৰ লগিঙৰ সমস্যাই হওক বা যোৰহাটৰ অত্যন্ত স্পৰ্শকাতৰ যানজঁট সমস্যাই হওক, এই সমস্যাৰ আজি কিন্তু আমি সমাধান হোৱা নেদেখিলোঁ। যোৰহাটৰ যানজঁট সমস্যাৰ সমাধানস্বৰূপে 2013 চনত যোৰহাট নগৰৰ মাজমজিয়াত বহুমহলীয়া কাৰ পাৰ্কিং প্লেচ যদিও বনোৱা হৈছিলে, অৰ্ধনিৰ্মিত অৱস্থাতে প্ৰজেক্টটো আচলতে বগাহাটীত পৰিণত কৰিলে। গতিকে যিখিনি প্ৰজেক্ট যোৰহাট পৌৰসভা বা আন আন ডিপাৰ্টমেণ্টে, বিভাগীয় ডিপাৰ্টমেণ্টে যোৰহাটত সমাপন কৰিব নোৱাৰিলে, এই প্ৰজেক্টখিনি ষ্টেট গভৰ্ণমেণ্টে টেক অভাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। তেওঁলোকে টেক অভাৰ কৰি নতুনকৈ এই প্ৰজেক্টকেইটা ৰূপায়ণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যাৰ জৰিয়তে যোৰহাটবাসী ৰাইজে দীৰ্ঘদিনীয়া সমস্যাৰ পৰা মুক্ত হ'ব পাৰিব বুলি আমি আশাবাদী। গতিকে পুনৰবাৰ শেষত ক'ব বিচাৰিছোঁ যে এখন কেবিনেট বৈঠক যোৰহাটৰ কাৰণে, যোৰহাটৰ ভৱিষ্যতৰ কাৰণে এখন ঐতিহাসিক বৈঠক হৈ ৰওক। আৰু এটা কথা শেষত লগতে ক'ব বিচাৰিছোঁ যে 1971 চনত সুদূৰপ্ৰসাৰী চিন্তাৰ কাৰণে সেই সময়ৰ অসম চৰকাৰে শ্বিলঙৰ পৰা দিছপুৰলৈ অসমৰ ৰাজধানী শ্বিফ্ট কৰিছিলে। আজিও মই কোৱা নাই যে ৰাজধানীখন শ্বিফ্ট কৰিব লাগে, কিন্তু এখন বিকল্প মহানগৰ আমি গঢ়ি তোলা উচিত, যিখন মহানগৰ ভৱিষ্যতে, কেতিয়াবা অদূৰ ভৱিষ্যতে ৰাজধানী কৰিব পৰা যায়। গতিকে অসমৰ বৌদ্ধিক চিন্তা চৰ্চাৰ প্ৰাণকেন্দ্ৰ, সাংস্কৃতিক ৰাজধানী, শিক্ষানগৰী যোৰহাটক এই ক্ষেত্ৰত তেনেকুৱা ধৰণে বিকল্প নগৰ হিচাপে গঢ় দিয়াৰ ক্ষেত্ৰত অসম চৰকাৰে গুৰুত্ব প্ৰদান কৰিব বুলি আমি আশাবাদী।